দিছ ইজ জাষ্ট এ স্কুটাৰ ন ঠিক আছে বেছি জ্ঞান দিব নাযাওঁ এতিয়া মই গৈ আছোঁ ডিগবৈৰ পৰা শিৱসাগৰ সেই স্কুটাৰখনত তো কাৰোবাৰ কাৰণে জাষ্ট এ স্কুটাৰ হ'ব পাৰে কিন্তু কাৰোবাৰ কাৰণে এইটো হৈছে এটা ইম'শ্যন আছোঁ দিহিং পাটকাইৰ মাজত ভিডিঅ'টো ৰুমত ভালদৰে আৰম্ভ কৰিব নহ'ল এতিয়া ইয়াৰ পৰা আৰম্ভ কৰি দিছোঁ মোৰ লগত আছে দীপ এয়া দীপ আমি এতিয়া গৈ থাকিম ই ফাটি দিব সি যাব সেইফালৰ পৰা দুলীয়াজান ফাটি দিব কাক ফালিম মই ই বহুত ফটোৱা কৈছিল নহয় বহুত ফটোৱা হয় অঁ আমি ই যাবগৈ দুলীয়াজান তাৰপিছত মই সেইফালে নামৰূপ হৈ যামগৈ মই শিৱসাগৰ তো চাই থাকক ভিডিঅ'টো দিহিং পাটকাইৰ মাজত আছোঁ হাতী ওলাব নি হাতী ওলালেও ওলাব দিয়ক এয়া মোৰ স্কুটাৰখন সম্পূৰ্ণ পেক কৰি লৈছোঁ একদম এই হৈছে বেগটো এইটো হৈছে নহ'লে টিকা বিষাই এয়া আহি আছোঁ ৰাস্তাটো জানেই আপোনালোকে সম্পূৰ্ণ ভাল পকা ৰাস্তা দিহিং পাটকাইটো হয় হ'ব পাৰে আমি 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 আহি পালোহি দিহিং পাটকাই ৰাস্তাটো এইডোখৰ পৰা ভাল যোৱা আৰম্ভ হৈছে আকৌ বেয়া আছে বাৰু তো চাই থাকক ভিডিঅ'টো এইডোখৰ পাৰ কৰিছোঁ এইডোখৰ পৰা ভাল আছে মোৰ লগত গৈ আছে মোৰ লগৰটো ভিডিঅ'টো চাই থাকিব যাবাই দি দে আমাৰ হৈ গ'ল ফাইনেলি টাটা বাই বাই টাইম এয়া দ্বীপ তোৰ 500 টকা দিব লাগিব নহয় ন হা 500 টকা দিব লাগিব তেতিয়াহে যাব পাৰিবি তেলৰ পইচা নাই নহয় চলো বাই বাই লগৰটোক টাটা বাই বাই কৰি তাৰপিছত পালোহি এইটো প্লেচ টিপাম নে কি আছিল জানো জেগাটো ময়ো পাহৰিলোঁ কিন্তু ভিউটো ধুনীয়া দলংখনৰ তো চাই যাওক ভিডিঅ'টো এতিয়া পালোহি নামৰূপত অলপ ৰৈ আকৌ আৰম্ভ কৰিলোঁ আমাৰ যাত্ৰাটো গৈ থাকক আৰু চাই থাকক এইবিলাক কুঁৱলী নহয় নামৰূপৰ পৰা তিতলাগড় হৈ অহা ৰাস্তাটো গোটেইখন ধূলি কি ভিউ চাওক না কেনেকুৱা ধুনীয়া লাগিছে এইটো কেমেৰাত হয়তো মোৰ কেমেৰাৰ কোৱালিটিটো ইমান ভাল নহয় ইমান আপোনালোকে ধৰিব পৰা নাই কিন্তু ফ্ৰণ্টত বাপৰে কেনেকুৱা ধুনীয়া ঘৰ আহি পাই ৰৈ থকা নাই আজি ৰাস মহোৎসৱৰ শেষৰটো দিন আছিলে যেনে তেনে আহি কিন্তু এঘণ্টামানৰ কাৰণে পালোহি তো লগালগ ভাত পানী খাই ওলাই গৈছোঁ ৰাস চাবলৈ বুলি চাই থাকক বাৰু ভিডিঅ'টো ইমানতে শেষেই বাৰু লাষ্টৰ ফালে লগটো বহুত খাচ নহ'ল মই গম পাইছোঁ কাৰণ মানুহৰ মুখাগত কৰা হেবিটটো নাই আৰু জ'চটো কমি আহিল তো মাজত নেদেখাই ডাইৰেক্ট ঘৰ সোমাই দিলোঁ আৰু ঘৰ আহিয়ে চিধা গৈছোঁ ভাওনা তো ভাওনাকে চাই লওঁ আৰু অলপ ভিডিঅ'টো শেষেই হ'বলৈ গৈ আছে ব্লগিঙৰ দুনিয়াত নতুন যে গতিকে মানুহৰ মুখাগত ৰেকৰ্ড কৰা হেবিটটো নাই সেইকাৰণে এনেদৰে ৰেকৰ্ড কৰি ব্লগ হিচাপে এটা উলিয়াই দিছোঁ আৰু তাৰপিছত ভাওনা চাওনা চাই মেলি আহিলোঁ আহি মেলি চিধা বিচনাত আৰু
তো ভিডিঅ'টো সামৰি মাৰিব হৈ গ'ল আৰু দাদাই ঘৰ পালেহি এতিয়া আমি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি চেনেলটো চাই ভাল পালে কি কৰিব লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব বাই বাই দিয়া ময়ো ঘৰ বহুত ভাগৰ লাগিছে 4 ঘণ্টা 4.5 ঘণ্টাটো হৈ গ'ল তো ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ টাটা বাই বাই নেক্সট ভিডিঅ'ত লগ পাম কিন্তু